নমস্কাৰ, মোৰ নাম দীপা বৰুৱা, মই ৰাণী আঞ্জলীৰ জীয়ৰী। লগতে মই আজাৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰথমটো বৰ্ষৰ এগৰাকী ছাত্ৰী। এইটো বছৰতে হৈ যোৱা অসম ফেষ্ট অফ নৰ্থ ইষ্টৰ মই স্বেচ্ছা পৰিচালনাৰ জীয়ৰী পৰিচালনাক পূৰ্ণভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ সিহঁতৰ ওচৰত মই ফাৰ্ষ্ট ৰাণাৰ পাবলৈ সক্ষম হৈছিলোঁ। লগতে সিহঁতৰ অপৰচুনিটিত মই পাইছিলোঁ যে দিল্লী ৰিগল ইণ্ডিয়া ইণ্টাৰনেশ্যনেল শ্ব'টোত ডাইৰেক্ট এণ্ট্ৰি পাবলৈ। লগতে মই মানসজ্যোতি গগৈক ধন্যবাদ জনাইছোঁ, মোৰ গুৰুজী হয়, তেওঁৰ লগতে মই মাকো ধন্যবাদ জনাইছোঁ, কাৰণ মায়ে ইমানখিনি কষ্ট কৰাৰ ফলত মই আজি দিল্লীত গৈ ব্ৰেণ্ড এম্বেচাডৰ পাবলৈ সক্ষম হ'লোঁ। আৰু লগতে মই মোৰ সহযোগিতাসকলকে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। আমি অসমৰ পৰা মিছ কেটেগৰীক পাঁচজনী গৈছিলোঁ আৰু তিন কেটেগৰী কেইজনমানী গৈছিলে। ইয়াত কোকৰাঝাৰ ক'ৰবাৰ বেলেগ বেলেগ ঠাই আছিলে আৰু বহুত নানা ধৰণৰ জেগাৰ পৰা আহিছিলে, মানে কণ্টেষ্টেণ্ট আহিছিলে। সিহঁতৰ বহুত টফ কম্পিটিশ্যনৰ ভিতৰত মই যে ব্ৰেণ্ড এম্বেচাডৰ পাবলৈ সক্ষম হৈছোঁ, মই এইখিনিকে অশেষ ধন্যবাদ কৰিম মা, গুৰু, মোৰ গুৰুজী, লগতে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ যে ইমানখিনি কৰিলে। মই বৰুৱা, মোৰ ঘৰ গৰল খেলিয়াপাৰাত আৰু মই বি এ ফিফ্থ ছেম পঢ়ি আছোঁ এতিয়া। মোৰ কলেজৰ নাম হৈছে ললিত চন্দ্ৰ ভৰালী আৰু এই বছৰটোতে হৈ যোৱা মোৰ শীৰ্ষা প্ৰডাকশ্যন আৰু জিলি প্ৰডাকশ্যনৰ মই ব্ৰেণ্ড এম্বেচাডৰ পাইছিলোঁ। তো তাৰপৰা মই অপৰচুনিটি ডিৰেক্ট এণ্ট্ৰি পাইছোঁ ৰিগেল ইণ্ডিয়া ইণ্টাৰনেশ্যনেল, তাতে মই মিছ ইউনিভাৰ্চেল জিকি আহিছোঁ। আৰু তাতে মই মোৰ গুৰুক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, মানসজ্যোতি গগৈ ছাৰ আৰু নীলাক্ষী বা, লগতে মোৰ মাকো মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। মায়ে মোৰ লগত বহুত কষ্ট কৰিছে, আজিলৈকে যিমান যি কৰিছোঁ মোৰ মায়ে মানে মোক বহুত ছাপোৰ্ট কৰিছে। আৰু লগতে মোৰ মাহী, মহা আৰু মামী, মামাহঁতেও মোক বহুত মানে চেষ্টা কৰিছে আৰু আগুৱাই লৈ যাবৰ কাৰণে।